নাম শ্ৰী ৰজেশ বৰঠাকুৰ BSc বৰা। এই সৰু সৰু ল'ৰা ছোৱালীখিনিয়ে কিবা নাম গান শুনো বুলি কৈ থাকোঁতে মই এটা কবিতাই ৰচনা কৰি দিওঁ। উল্টা দেশৰ উল্টা কথা, ডাৱৰৰ সিপাৰে বিপৰীত নামে ৰুচি ল'লে এখন দেশ। নাম যেনেকুৱা কাম তেনেকুৱা সবেই ওলোটা দেশ। আম গছত জামুক লাগে, ধতুৱা গছত বেল, অমৰা গছত ভোমোৱা লাগে, কচু গছত পাণ, লাও গছবোৰো পানীত বগাই তাতেই লাগে ধান। আৰু এটা কথা মই আচৰিত দেখিলোঁ, মিঠাই গছত পায়, আখত গছত নিমকি লাগে, ছাগলীয়ে ছিঙি খায়। ছাট লয় ছাতি জাপি, বোকাত পিন্ধে জোতা, খেৰেৰে কৰে কাঠি কামি এৰা গছৰ খুটা। বলদ গৰু খীৰাই গাখীৰ, মাইকীয়ে বাই হাল, বৰঘৰত কৰে ৰন্ধা বঢ়া, গোহালিত ঢেঁকী শাল। মহিলাই পিন্ধে কোট লং পেণ্ট, পুৰুষে পিন্ধে শাৰী, মতাৰ মূৰত দীঘল চুলি, মাইকীয়ে ৰাখে দাড়ি। হাঁহবোৰে তাতে পোৱালি দিয়ে সহায় পাৰে ডিমা, এনেকৈ বাৰু উল্টা দেশ কেনেকৈ কওঁ সীমা। পৰিণীতি পেছত চাকৰি কওঁ চৰকাৰী অফিচৰ, এই মোৰ জীৱিকা পথ মোৰ জীৱনৰ। সৰু পৰিয়ালৰ ঘৰখনি আছিল আনন্দৰে ভৰি, সুখে সন্তাপে কটাইছিলোঁ তাত অনেক দিন জুৰি। মদ খোৱা অভ্যাসটো তেতিয়াই পৰা, ক্ৰমান্বয়ে বাঢ়ি হ'লেও এতিয়া এৰিব নোৱাৰা। বেতনৰ আধাৰ পইচা যায়, খোৱাৰ বটল, টিউচন, ঔষধ, গাখীৰ, দোকানৰ বাকী, ঘৰে পথাৰে দিছোঁ মাত্ৰ সকলোকে ফাঁকি। ধাৰ ঋণৰ অপমান হ'লেও ওলাব নোৱাৰা, অইন পথে এতিয়া মই কৰোঁ চলা ফুৰা। মান গ'ল সন্মান গ'ল, উদং ঘৰ বাৰী, চাকৰি গ'ল যেতিয়া ল'লোঁ চিপজুৰি। পৰীক্ষা সময়, পৰীক্ষা আহিল, ওচৰ চাপিল, বুকু কঁপিবলৈ ধৰে। এতিয়াহে ভাবিছোঁ কিয় বাৰু মই নপঢ়িলোঁ ভালদৰে। যেতিয়া আহিল ৰুমলৈ শিক্ষক চুলিয়া গেজুৱে যাই, প্ৰথম দিনাখন ইংলিছ পঢ়িল কি কৰিম এতিয়া হাঁহি। দ্বিতীয় দিনা অংক জ্যামিতি, ভাবিলে নোৱাৰোঁ মই, পৰীক্ষাৰ দিনা লুকাম ক'ৰবাত এনেহে মন যায়। দেউতাই সদায় চিঞৰি ফুৰে পঢ়া পঢ়া বুলি মোক, কিতাপ মেলিলেই টোপনিয়ে ধৰে টেবুলত লাগে মোৰ। দেউতা আহিলে খপজপকৈ কিতাপ হাতত লওঁ, এনেকৈ সদায় পাৰ হৈ গৈছে পঢ়াৰ দিনবোৰ। গোটেই বছৰ বগাব পাৰিলোঁ, আনন্দ ৰহিছে মোৰ। আমাৰ দাদা মূৰত আছে এহাত দীঘল চুলি, তেওঁক আকৌ মানুহে মাতে সৰু চিষ্টা বুলি। হিমনে চিনেও সদায় ঘঁহে গোন্ধ তামোল মূল, চুলিৰ মাজত বিহুকণীয়ে লগাই গন্ধগোল। লেডি চাইকেলত উঠি তেওঁ ফুৰিবলৈ যায়, আলি বাটত চাইকেল ৰখাই মূৰটো খজুৱাই, আলি বাটত চাইকেল ৰখাই মূৰটো খজুৱাই। মই আৰু মনত পৰিলে গাম দেই, মই এতিয়া মনত নাই আৰু। মই আকৌ ভাগৱতখন মোকলাব লাগিব। নমস্কাৰ। মোৰ নাম শ্ৰী ৰজেশ বৰঠাকুৰ BSc বৰা।